জুবিনদাৰ নামত এটা মই কবিতা লিখিছিলোঁ আৰু কবিতাটোৰ নামেই হৈছে জুবিন দা। আৰু যদি আপোনালোকৰ কবিতাটো ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু লগতে কমেণ্টত জয় জুবিন দা বুলি লিখি থৈ যাব। তো বলক কবিতাটো মই আৰম্ভ কৰোঁ। অচিনা দেশৰ নাছিলা তুমি, হিয়াৰ আমঠুৰ আছিলা অসমবাসীৰ। গঢ়িলা তুমি এখন সোণৰ অসম, য'ত গঢ়ি থৈ গ'লা একত্ৰিত মৰম। জাতিভেদ নাৰাখি তুমি কৰিছিলা সকলোকে এক। শেষত কিয়নো তুমি হৈ গ'লা সাগৰতে নিশেষ। হে জুবিন দা, আহিবা জানো আকৌ ঘূৰি আমাৰ মাজলৈ, আকৌ সেই ধুমুহাৰ সতে মায়াবিনী গাবলৈ। কোনোকে নকৰিলা তুমি আপোন বৰ, ইমান মূল্যৱান বুলি নিজে জানিও হৈ থাকিলা সাধাৰণ ব্যক্তিত্বৰ। কি হেৰুৱালা তুমি নাচালা ঘূৰি, সকলো দি গ'লা তুমি আমাক আপোন বুলি। সাগৰক ভাল পাইছিলা তুমি, সাগৰক প্ৰেম কৰিছিলা তুমি, সকলোকে জীৱন কি শিকালা আৰু নিজেই সাগৰতে নিশেষ হৈ গ'লা। আজিও অসমৰ চুকে কোণে বাজি আছে মায়াবিনী ৰাতিৰ বুকুত, কিয়নো ৰজা হৈও তুমি নিপিন্ধিলা ৰজাৰ মুকুট। তোমাৰ গুণে বুজাই দি গ'ল কি ৰক্ষক, দেখুৱাই দি গ'লা তুমি কিছুমান আপোনে ভক্ষক। তুমি বুজাই দিলা সহজ সৰলৰ মাধ্যমতা, আৰু শিকাই দি গ'লা আপোন মানুহেও দিয়ে যে সঁচাকৈ বিশ্বাসঘাতকতা। নিজৰ কথা নাভাবি কৰিছিলা কাম, বিশ্বজুৰি ৰাখি গ'লা অসমৰ নাম। জাতিভেদ নাৰাখি আমাক কৰিলা এক সমানে, অসমৰ সাহস আছিলা তুমি প্ৰতিটো খোজে খোজে। হিয়াৰ আমঠুৰ চেনেহৰ মৰমৰ সেই মহানতা, সদায় থাকিবা তুমি আমাৰ মাজত হৃদয়ত জুবিন দা। এনেকৈ থাকিবা তুমি সদায় আমাৰ মাজত, ৰৈ গ'লা সঁচাকৈ আমাৰ অসমবাসীৰ অন্তৰত। জাতিভেদ নাৰাখি আজি আমি সকলো এক অসমীয়া, জুবিন দা প্ৰকৃততে ৰৈ গ'লা তুমি আমাৰ মাজত চিৰযুগমীয়া। জয় জুবিন দা।